नमस्कार, मोर नाम डॉक्टर अंजन ज्योति भार्गव, मेडिसिया हेल्थ केयर एम डी है। मैं मेडिसिन विशेषज्ञ। आम आम मेडिसिया हेल्थ केयर तरफों पर समग्र दरंगी राइज कारण सूखबर आनी आम आम मेडिसिया हेल्थ केयर सेंटर प्रत्येक रविवार इनफर्टिलिटी केम्प अथवा आई वि एफ दरकार हुआ जीखी मानु आसान केम्प आयोजन कर থাকিবো আমাৰ বিশেষজ্ঞ ডক্টৰ, যিখিনি ডক্টৰ আহিব গুৱাহাটীৰ আৰ্বাৰ ভাইটে হেলথ ইনিচিয়েটিভ চেণ্টাৰৰ পৰা। তেওঁলোক বিশেষজ্ঞ ডক্টৰ প্ৰত্যেক ৰবিবাৰে ৰাতিপুৱা 10টা বজাৰ বিয়লি 4টা বজালৈকে উপলব্ধ থাকিব। আৰু মই এই চেনেলৰ থ্ৰুৱে এই চেনেলৰ মাধ্যমেৰে সকলোকে আহ্বান জনাইছোঁ যে কোনোবা যদি এনেকুৱা মানুহ আছে, কোনোবা এনেকুৱা দম্পতী আছে যাক আই ভি এফ বা এচিষ্টেড ফাৰ্টিলিটি চেণ্টাৰক কিবা সাহায্য দরকার আসলে তেওঁলোকক আমি আমাৰ ইয়ালৈকে আহিব কাৰণে আমি রিকুয়েস্ট কৰিছিলোঁ। ধন্যবাদ। ভি এফ অথবা যিটো এসিস্টেড ফার্টিলিটি ইনিশিয়েটিভ হয়, সেইটো যিখিনি সন্তানহীনতাত ভুগি থকা দম্পতি আছে তেওঁলোকৰ বাবে এইটো সুবিধা হয়। আই ভি এফটো এটা এনেকুৱা মাধ্যম হয় য'ত চিকিৎসকে চিকিৎসাৰ জৰিয়তে সন্তানহীনতাটো দূৰ কৰিব পাৰে। তাত বিভিন্ন ধৰণৰ পদ্ধতি ব্যৱহাৰ কৰি আমি বহুত ফল পোৱা গৈছে। আৰু আজিৰ ডেটত এইখিনি এটা বহুত আপকামিং ছাবজেক্ট হয়। আৰু এইটো হ'ব নালাগে যে কোনোবাৰ সন্তানহীনতাত ভুগি আছে তেওঁলোকৰ যাতে যিখিনি মানসিক অশান্তি মানসিক প্ৰব্লেম হৈছে সেইখিনি সেই গোটেইখিনি সমস্যাৰ সমাধান ইয়াত কিছু হেৰিলৈকে আমাৰ সমাধান হোৱা এটা সম্ভাৱনা আছে। তো সেইকাৰণে মই সবকে ৰিকুৱেষ্ট কৰিছোঁ যিখিনি মানুহ এইটো সমস্যাত ভুগি আছে তেওঁলোকে যাতে আমাৰ ইয়াত আহিব পাৰে।